আমাৰ দৰে এখন দেশে বিনামূলীয়াকৈ 100 কোটি ভেকচিন প্ৰদান কৰাটো বহুত আশ্চৰ্যকৰ কথা আৰু আজি 100 কোটি ভেকচিন ভাৰত চৰকাৰে দি প্ৰদান কৰাৰ লক্ষ্য আগত ৰাখিছিল সেইটো সম্পূৰ্ণ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰ জিলিকাই তুলিছে পুৰাতত্ত্ব বিভাগে আটক ধুনীয়াকৈ সজাই ৰাখিছে আমি ভাৰত চৰকাৰক আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ বিনামূলীয়া এই ভেকচিন প্ৰদান কৰাৰ বাবে লগতে এই মহামাৰীৰ সময়ত আমাৰ চিকিৎসা বিজ্ঞানৰ লগত জড়িত চিকিৎসক নাৰ্চ কৰ্মী স্বাস্থ্য বিভাগৰ বিভিন্ন ব্যক্তিসকলে যিদৰে অহোপুৰুষাৰ্থ কৰিলে তাৰ বাবে আমি সকলোকে আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ স্বাস্থ্যকৰ্মী হিচাপে আজি এটা বস্তু ভাল লাগিছে যে ইমানখিনি কষ্ট ইমান জানুৱাৰী মাহৰ পৰা আমি কষ্ট কৰি আছোঁ জানুৱাৰী নহয় ইনফেক্ট লাষ্ট ইয়াৰ নৱেম্বৰ মাহৰ পৰা আমি কষ্ট কৰিবলৈ আৰম্ভ আমি কামবিলাক ষ্টাৰ্ট কৰিবলৈ আৰম্ভ কৰিছিলোঁ তেতিয়া প্ৰিলিমিনেৰী ষ্টেজত আছিলে ষ্টেপ বাই ষ্টেপ হৈছিলে তেতিয়া আমি হেল্থ কেয়াৰ ৱৰ্কাৰখিনিক দিছিলোঁ সেইটো এটা প্ৰচেছ বেলেগ আছিলে তাৰপিছত কোৱিন পৰ্টেলটো যেতিয়া প্ৰথম ইনিচিয়েল ষ্টেজত আহিছিলে তো সেইটো জানুৱাৰী মাহৰ কথা কৈ আছোঁ মই 8 তাৰিখৰ দিনাখন জানুৱাৰী মাহৰ 8 তাৰিখৰ দিনাখন আমাৰ ড্ৰাই ৰাণটো হৈছিলে আৰু 16 তাৰিখৰ দিনাখনৰ পৰা আমাৰ মেইন ভেকচিনেশ্যনখিনি আৰম্ভ হৈছিলে 16 জানুৱাৰী তো সেইটো সময়ত যেতিয়া কোৱিন পৰ্টেলটো আছিলে কোৱিন পৰ্টেলটো অতি চালুকীয়া অৱস্থাত আছিলে তো চালুকীয়া অৱস্থাত থকাৰ কাৰণে বস্তুবিলাক ধৰক যিটো ফ্ল'ত যাব লাগিছিলে ফ্ল'ত যোৱা নাছিলে কিন্তু আমি কামটো হ'ব লাগে মানুহক আমি ভেকচিনেট কৰিব লাগে সেই হিচাপত আমি ৰাতি ৰাতিলৈকে 4টা ৰাতি গোটেই ৰাতি নোখোৱাকৈ 3 দিন 4 দিন কণ্টিনিউ আমি কাম কৰিছিলোঁ 4টা 5টালৈকে আমি কাম কৰিছিলোঁ এনেকেনে গৈ পেলাই লাহে লাহে 18 বছৰৰ পৰা আমি ভেকচিনেট কৰা আৰম্ভ কৰিলোঁ এতিয়া কোৱিন পৰ্টেলটো অতি ভাল হৈ গৈছে কোৱিন পৰ্টেলত আমি যি বিচাৰোঁ যেনেকৈ বিচাৰোঁ ক'ত কিমান ভেকচিনেট কৰা হ'ল কিমান হ'ল গোটেইখিনি কথা স্পষ্টকৈ জল জল পটপটকৈ ওলাই থাকে ইভেন বাহিৰৰ কাণ্ট্ৰিৰ মানুহেও চাব পাৰে যে ইণ্ডিয়াত ক'ত কিমান ভেকচিনেট হৈ আছে লাইভ আপডেট হৈ থাকে প্ৰত্যেকটো বস্তু গতিকে অতি ভাল লাগিছে যে ইমানখিনি কষ্টৰ পাছত গৈ পেলাই আজি এতিয়া 100 কোটি আমি ভেকচিনেট কৰাৰ এটা আমিও হেৰি হ'ব পাৰিলোঁ মানে অংশীদাৰ হ'ব পাৰিলোঁ মোৰ অতিকে ভাল লাগিছে আজি সঁচাকৈ আমাৰ খুব ভাল লাগিছে আমি 2021ৰ 16 জানুৱাৰীৰ পৰাই আমি অহৰহ কষ্ট কৰি আছোঁ আৰু সেই কষ্টৰ বিনিময়ত আজি ভাৰতবৰ্ষই 100 কোটি পাৰ কৰিছে তাৰ কাৰণে আমি খুবেই আনন্দিত ইয়াত আমাৰ গোটেই হেল্থ কেয়াৰ ৱৰ্কাৰৰ পৰা এডমিনিষ্ট্ৰেশ্যন সকলো মানুহে ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে গতিকে এই ছাকচেছ হোৱাত আমাৰ সঁচাকৈ খুব বেছি ভাল লাগিছে আৰু আমি শিৱসাগৰ ডিষ্ট্ৰিক্টখনে যিটো আমাৰ যি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই টাৰ্গেট দিছিলে টাৰ্গেটৰ মতে আমি প্ৰায় 98.13% যোৱাকালিলৈকে আমি কভাৰ কৰিলোঁ অলমষ্ট আমাৰ ফাৰ্ষ্ট ড'জ ছেকেণ্ড ড'জ মিলাই 6,53,125 আমি এতিয়ালৈকে ড'জ আমি দিছোঁ এতিয়ালৈকে আৰু ছেকেণ্ড ড'জো আমাৰ 38% হৈছে গতিকে আমি অসমৰ ভিতৰত আমাৰ যিটো পাৰ্চেণ্টেজ ৱাইজ আমি চাবলৈ যাওঁ পাৰফৰ্মেঞ্চ ফাৰ্ষ্ট ড'জৰ পাৰফৰ্মেঞ্চ হিচাপে আমাৰ ফিফ্থ পজিশ্যনত আমি আছোঁ গতিকে শিৱসাগৰ ৰাইজে বহুতখিনি আমাক সঁহাৰি জনাইছে বহুত কষ্টৰ বিনিময়ত আমাৰ স্বাস্থ্য বিভাগৰ বহুত কষ্টও কৰিব লগা হৈছে তাৰ কাৰণে আমি এই ছাকচেছ ৰেটটো পাবৰ কাৰণে আৰু এতিয়াও আমি কৰি আছোঁ